ভাৰতৰ বজাৰত পাকিস্তানী বিফ চকলেট উদয়পুৰৰ বজাৰত উপলব্ধ হৈছে পাকিস্তানত প্ৰস্তুত হোৱা গৌ মাংসৰ চকলেট উদয়পুৰৰ বজাৰত বিক্ৰী হৈ থকা পাকিস্তানী চকলেটে দেশত এতিয়া সৃষ্টি কৰিছে তীব্র আতংকৰ আনহাতে উদয়পুৰতো সৃষ্টি হৈছে তীব্র ক্ষোভৰ এই চকলেটৰ পেকেটত উল্লেখ আছে গৌ মাংসৰ জিলেটিনৰ পৰা প্ৰস্তুত কৰা বুলি এই অভিযোগ উত্থাপন হোৱাৰ পাছতে ৰাজ্যখনৰ চিকিৎসা আৰু স্বাস্থ্য বিভাগৰ এটা দল উদয়পুৰৰ দিল্লী গেট চাৰিআলিত অৱস্থিত চকলেট এণ্ড বাৰ্থডে আইটেম নামৰ দোকানখনত তালাচী চলায় দোকানখনৰ পৰা চিলিমিলি নামৰ গৌ মাংসৰ জিলেটিনৰ পৰা নিৰ্মিত কেইবা পেকেটো টফি জব্দ কৰিবলৈ সক্ষম হৈছে আৰু চিলিমিলি টফি ব্ৰেণ্ডটো পাকিস্তানৰ সৰ্ববৃহৎ মিষ্টান গুট কেণ্ডিলেণ্ডে প্ৰস্তুত কৰিছে বুলি জানিব পৰা গৈছে যি কৰাচীস্থিত ইছমাইল ইণ্ডাষ্ট্ৰিজৰ মালিকানাধীন অনুসন্ধানৰ সময়ত পোহৰলৈ আহিছে যে দোকানখনে চহৰখনৰ আন খুচুৰা বিপণীসমূহলৈও এই টফি যোগান ধৰিছিল দোকানখনৰ স্বত্বাধিকাৰীক প্ৰশ্ন কৰাত তেওঁ কৈছিল যে তেওঁ টফিৰ পেকেটসমূহ ক্ৰয় কৰিছিল মুম্বাইৰ পৰা কিন্তু তাৰ বাবে তেওঁ বিল পোৱা নাছিল গৌ মাংসৰ জিলেটিনেৰে নিৰ্মিত চকলেট এতিয়া চহৰখনৰ আৰক্ষী নিয়ন্ত্ৰণ কক্ষৰ পৰা মাত্ৰ 50 মিটাৰ দূৰত বিক্ৰী কৰা হৈছিল চকলেট এণ্ড বাৰ্থডে আইটেম নামৰ দোকানখনৰ পৰা জব্দ কৰা হৈছে ইতিমধ্যে 3টা ডাঙৰ টফিৰ পেকেট দুটা বন্ধ পেকেটত আছিল 24টাকৈ টফি আৰু আন এটা পেকেটত আছিল 23টা টফি ইতিমধ্যে বহু লোকে এই টফি ক্ৰয়ো কৰিছে বৰ্তমানে টফিসমূহত গৌ মাংসৰ জিলেটিন থকাত এতিয়া আপত্তি দৰ্শাইছে বহু লোকে এই টফি বিক্ৰী বন্ধ কৰাৰো দাবী জনাইছে বহু লোকে বৰ্তমান স্বাস্থ্য বিভাগে চহৰখনৰ আন দোকানসমূহতো অনুসন্ধান অব্যাহত ৰাখিছে যাতে পাকিস্তানৰ পৰা আমদানি কৰা এই চকলেটবোৰ চহৰখনত বিয়পি নপৰে উল্লেখ্য যে এই চিলিমিলি টফিৰ পেকেটসমূহত স্পষ্টভাৱে লিখা আছে মেড ইন পাকিস্তান বুলি আৰু টফিৰ পেকেটসমূহৰ ৰং গুলপীয়া আৰু বেঙুনীয়া আৰু শিশুসকলক সহজে আকৰ্ষিত কৰিব পৰাকৈ নিৰ্মাণ কৰা হৈছে এই টফিৰ পেকেটসমূহ এই পেকেটসমূহত ঠিকনাও স্পষ্টভাৱে উল্লেখ কৰা আছে আৰু পাকিস্তানত যে নিৰ্মাণ হৈছে এই চকলেটসমূহ আৰু তাৰ সঠিকভাৱে স্পষ্টভাৱে উল্লেখ কৰা হৈছে এই পেকেটসমূহৰ পিছফালে আৰু যিটোৱে আৰু ইয়াৰ উপৰিও কিন্তু এই পেকেটটোত এই টফিৰ পেকেটটোত ৰঙা এটা চিহ্ন দিয়া আছে যিটোৱে আমি খাদ্যক সূচায় আৰু বৰ্তমানে চিলিমিলি টফিয়ে এক প্ৰকাৰ আতংকৰ সৃষ্টি কৰিছে উদয়পুৰত আৰু উদয়পুৰত এতিয়া ক্ষোভৰ সৃষ্টি হৈছে যিহেতু এই চিলিমিলি নামৰ আমি যি টেলিভিশ্যন স্ক্ৰীণত আপোনালোকক দেখুৱাই আছোঁ এই চিলিমিলি টফিয়ে এতিয়া তীব্ৰ আতংকৰ সৃষ্টি কৰিছে ৰাজস্থানৰ উদয়পুৰত ইতিমধ্যে উদয়পুৰৰ এখন দোকানত যিহেতু এই চিলিমিলি কেইবাটাও পেকেট ইতিমধ্যে জব্দ কৰিছে আৰু বৰ্তমান সেইসমূহ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে আৰু আৰু স্পষ্টভাৱে সেই চিলিমিলি টফিৰ পেকেটৰ যি পিছফাল আছে সেই পিছফালে স্পষ্টভাৱে লিখা আছে যে সেয়া গৌ মাংসৰ জিলেটিনৰ পৰা প্ৰস্তুত কৰা হৈছে আৰু পাকিস্তানত নিৰ্মাণ কৰা হৈছে আৰু ইতিমধ্যে এই চিলিমিলি পেকেটটোৱে ইতিমধ্যে আতংকৰ সৃষ্টি কৰিছে উদয়পুৰত আমি টেলিভিশ্যনৰ স্ক্ৰীণত আপোনালোকক দেখুৱাই আছোঁ আৰু বজাৰত এতিয়া পাকিস্তানত নিৰ্মিত এই গৌ মাংসৰ চকলেটে এতিয়া তীব্ৰ আতংকৰ সৃষ্টি কৰিছে আৰু পাকিস্তানত যিহেতু নিৰ্মাণ হৈছে এই চকলেট আৰু ক'ৰ পৰা আহিছে সেয়াও ইতিমধ্যে তদন্ত অব্যাহত ৰখা হৈছে আৰু যিগৰাকী ইতিমধ্যে দোকানখনৰ যি স্বত্বাধিকাৰী সেই স্বত্বাধিকাৰীগৰাকীয়ে ইতিমধ্যে মন্তব্য কৰিছে যে তেওঁ মুম্বাইৰ পৰা এই চকলেটৰ পেকেটসমূহ ক্ৰয় কৰিছিল আৰু যি চিলিমিলি টফিৰ ব্ৰেণ্ডটো পাকিস্তানৰ সৰ্ববৃহৎ মিষ্টান গুট কেণ্ডিলেণ্ডে প্ৰস্তুত কৰিছে বুলি ইতিমধ্যে স্পষ্ট কৰিছে আৰু যি কৰাচীস্থিত ইছমাইল ইণ্ডাষ্ট্ৰিজৰ মালিকানাধীন আৰু অনুসন্ধানত এতিয়া পোহৰলৈ আহিছে এই তথ্য আৰু এই অনুসন্ধানকালত ইতিমধ্যে সেই দোকানখনৰ স্বত্বাধিকাৰীয়ে জনাইছে যে তেওঁ আৰু বহু খুচুৰা বিপণীসমূহলৈ এই টফি যোগান ধৰিছে আৰু দোকানৰ স্বত্বাধিকাৰীক প্ৰশ্ন কৰাত তেওঁ কৈছিল যে তেওঁ এই টফিৰ পেকেটসমূহ মুম্বাইৰ পৰা ক্ৰয় কৰিছিল কিন্তু ৰহস্যজনকভাৱে কিন্তু তেওঁ এই টফি ক্ৰয় কৰাৰ বাবদ কিন্তু কোনো ধৰণৰ বিল পোৱা নাছিল আৰু গৌ মাংসৰ জিলেটিনেৰে নিৰ্মিত চকলেট চহৰখনৰ আৰক্ষী নিয়ন্ত্ৰণ কক্ষৰ পৰা মাত্ৰ 50 মিটাৰ দূৰত বিক্ৰী কৰা হৈছিল আৰু চকলেট এণ্ড বাৰ্থডে আইটেম নামৰ দোকানখনত বিক্ৰী কৰা হৈছিল আৰু সেই দোকানখনৰ পৰা ইতিমধ্যে জব্দ কৰিছে 3টাকৈ ডাঙৰ টফিৰ পেকেট
দুটা বন্ধ পেকেটত আছিল 24টা টফি আৰু আন এটা পেকেটত আছিল 23টা টফি ইতিমধ্যে এই সিলিমিলি টফি ইতিমধ্যে বহু লোকে ক্রয় কৰিছে যেহেতু এই টফি সমূহৰ পেকেট অতি আকৰ্ষণীয়ভাৱে নিৰ্মাণ কৰা হৈছে গুলপীয়া আৰু বেঙুনিয়া রঙত নির্মিত করা হয়েছে এই টফির পেকেট সমূহ যাতে শিশু সকল সহজতে আকর্ষিত হয় আর ইতিমধ্যে বহু লোকে ক্রয় করেছে বলে জানিব পৰা গৈছে যেহেতু কেবাদিনও ধরে এই ট্রফি সমূহ বিক্রি করে আছে স্বত্বাধিকারী ইতিমধ্যে জানিবলৈ দিছে ইতিমধ্যে বহু খুচরা বিক্রেতা ইতিমধ্যে ক্রয় করেছে এই টফি সমূহ চকলেট এন্ড বার্থডে আইটেম নামের সেই দোকানের স্বত্বাধিকারীগিয়ে মুম্বাইর পর ক্রয় করা বলে ইতিমধ্যে অনুসন্ধানত ইতিমধ্যে পোহরলৈ আহিছে এই কথা আর তার পাছতে কিন্তু এতিয়া সেই টফি সমূহ পরীক্ষার বাবে প্রেরণ করা হয়েছে যেহেতু এই টফি সমূহ পাকিস্তানত নির্মিত আর পাকিস্তানের পর এই টফি সমূহ কেনেদরে মুম্বাইত আহিছিল আর মুম্বাইর পর কেনেদরে উদয়পুরের স্বত্বাধিকারীগিয়ে দোকানের যেগী স্বত্বাধিকারী আছিল চকলেট এন্ড বার্থডে আইটেমর সেই স্বত্বাধিকারীগিয়ে কেনেকে কেনেদরে ক্রয় করেছিল এই সমগ্র হয়তো যে তদন্ত প্রক্রিয়া ইতিমধ্যে আরম্ভ হয়েছে তদন্তর পিছত পোহরলৈ আসব সমগ্র অনুসন্ধানের পিছত এটা এটাক তথ্য পোহরলৈ আসব আর কি রহস্য আছে এই সিলিমিলি যে ট্রফির পেকেট এই ট্রফির পেকেট ভারতলৈ যেহেতু পঠিয়া হয়েছে পাকিস্তানে যেহেতু পঠাইছে আর বর্তমান এই সিলিমিলি ট্রফির পেকেটটো যেহেতু রহস্য ইতিমধ্যে উদ্ঘাত করবরা হয়েছে যেহেতু গো মাংসর জিলেটিনে প্রস্তুত করা হয়েছে ইতিমধ্যে এই টফি সমূহের বিক্রি বন্ধ করে দিয়া হয়েছে আর বহু লোকে ইতিমধ্যে আপত্তি দর্শাইছে আর দোকানের স্বত্বাধিকারী যাতে এই টফি সমূহ বিক্রি নকরে তার বাবে এটা সজাগ আর সচেতন হয়েছে উদয়পুর আরক্ষী আর উদয়পুরের দিল্লি গেট চারিআলিত অবস্থিত সেই চকলেট এন্ড বার্থডে আইটেম নামের দোকানখনেরপর তিন পেকেট ডাঙর তিন পেকেট সিলিমিলি ইতিমধ্যে জব্দ করেছে আর ইতিমধ্যে পরীক্ষার বাবে প্রেরণ করা হয়েছে সেই টফি সমূহত গো মাংসর জিলেটিন সচাই আছে অথবা সেই সিলিমিলি পেকেটর যেহেতু পিছফালে যেহেতু উল্লেখ করা আছে স্পষ্টভাবে আমি দেখাই আছো এন বি নিউজের দর্শকসকলক যেহেতু স্পষ্টভাবে উল্লেখ আছে গো মাংসর জিলেটিন ব্যবহার করা হয়েছে বলে আর সেইভাবে পরীক্ষার বাবে প্রেরণ করা হয়েছে সচাই সেই টফি সমূহত গো মাংসর জিলেটিন আছে নাই আর পরীক্ষার পাছতে সমগ্র ঘটনা পোহরলৈ আসব আর কেনেদরে পাকিস্তানের পর এই সিলিমিলি টফি আহি রাজস্থানের উদয়পুরের বজার পালেহি সেয়া সকলো অনুসন্ধানের পিছত পোহরলৈ আসব।